হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই চেনেল ডি কে বিজলী। সকলকে স্বাগতম জানাইছো। আৰু প্ৰায় বিশ পঁচিশ দিনে হৈ গ'ল আৰু মই ভিডিঅ' নবনোৱা। বিশেষ এটা কামৰ কাৰণে মই মানে ভিডিঅ' বনোৱা নাই, মানে কামৰ কাৰণে মানে কাম এটাত ব্যস্ত হৈ আছোঁ। আৰু ফাইনেলি মই মোৰ ইউটিউব চেনেলৰ নামত মানে এখন মানে দোকান খুলিব গৈ আছোঁ। আৰু দোকানখন হৈছে আপোনাৰ সম্পূৰ্ণ এখন মানে আনকমন দোকান, যিখন আপোনালোকে ধৰি লোৱা নিজস্ব সামগ্ৰী বিচৰা নিৰ্দিষ্ট এখন দোকান থাকে। কিন্তু মোৰ এখন দোকান মানে এনেকুৱাকৈ খুলিছোঁ যাতে আপোনালোকৰ এনেকুৱা ধৰণৰ সামগ্ৰী মানে খোৱা বস্তুৰ বাহিৰে, মানে গেলামাল খোৱা বস্তুৰ বাহিৰে, ইয়াত খোৱা বস্তু নহয়, আপোনালোকৰ লাগতিয়াল যেনেকুৱা ধৰণৰ বস্তুৱে নহওক সকলোবিলাক মানে উপলব্ধ হোৱাকৈ এখন দোকান খুলিছোঁ। প্ৰায় মানে মোৰ প্ৰথম মানে কম্পিউটাৰ কাম কৰাৰ এটা এইম আছিলে, কিন্তু কম্পিউটাৰ কামটোতো থাকিবই, সেইখিনিৰ লগতে গোটেইখিনি বস্তু একেলগত পাব। মানে আমি ধৰি লওক এতিয়া সৰু সুৰা এনেই গেছৰ কিবা বস্তু এটা বিচাৰি যাবলৈ হ'লে বেলেগ এখন দোকানলৈ যাবলগীয়া হয়, গেছৰ বিচৰাৰ পাছত আকৌ ঘৰৰ দমকলটো বেয়া হ'লে তাৰ কিবা এটা বস্তু বিচাৰিবলৈ বহুত দূৰ যাবলগীয়া হয়, তাৰপাছত আকৌ তেনেকুৱা ধৰণৰ ঘৰ মানে লাগতে আজি কুকাৰটো কিবা ৰাবাৰটোৱে বেয়া হ'ল সেইটো বিচাৰিবৰ কাৰণে ক'ৰবাত যাব লাগে। কিন্তু সেই গোটেইবিলাক বস্তু একেলগতে একেখন দোকানতে উপলব্ধ হোৱাকৈ এখন ফাইনেলি দোকান বনাই দিলোঁ। আৰু সবচে ভাল লগা কথা কি, মোৰ ইউটিউব চেনেলৰ নামত ডি কে বিজয় এণ্টাৰপ্রাইজ বুলি দোকানখন বনাইছোঁ। আৰু বেছি দীঘলীয়াকৈ কথা কৈ নাথাকোঁ, পুৰা দোকানখন আপোনালোকক সম্পূৰ্ণ এবাৰ দেখাম কি কি আছে নাই। বৰ্তমান এতিয়া মই কমকৈ মানে হেৰি কৰিছোঁ, মানে ইমান ফিটিং সব বস্তু ৰখা নাই, কিন্তু কালেকশ্যনটো এনেকুৱাবিলাক বস্তু যে সকলোবিলাক থাকিব সেই কালেকশ্যনবিলাকে মোটামুটি ৰাখি আৰম্ভহে কৰিছোঁ। পাছলৈ মাল আনিম আৰু, বেছি বিহুৰ আগে আগে সকলোবিলাক মাল আহি ইয়াতে হ'ব, কিন্তু অপেনিংটো মই এতিয়া আজি কৰি দিছোঁ। গতিকে বলক দোকানখন এবাৰ আপোনালোকক দেখাই লওক। ফাইনেলি মই আপোনালোকক মোৰ দোকানখন দেখাবলৈ এতিয়া গৈ আছোঁ। আৰু এই ওপৰত যে দেখিছে যিটো ডি কে বিজয় নেম প্লেট টেগ দেখিছে ৰেড কালাৰৰ, এনেকুৱা ৰেড কালাৰ বুলি নহয় আপোনালোক, এইটো মানে নেম প্লেট আপোনালোকে মই নিজেই বনাইছোঁ। আৰু মোৰ দোকানত এনেকুৱা ধৰণৰ আপোনালোকে অৰ্ডাৰ দিব পাৰিব বা বনাব পাৰিব। মানে নেম প্লেটটো আপোনালোকৰ নিজৰ কালাৰ অনুসৰি, মানে যি কালাৰে বিচাৰে সেইটো কালাৰতে আপোনালোকে এই নেম প্লেটটো বনাব পাৰিব। আৰু ফাইনেলি মই ভিতৰত কি কি সামগ্ৰী আছে সেইবিলাক এপাক দেখাই দিছোঁ। আৰু কম্পিউটাৰ কামবিলাকতো হ'বই, কাম হোৱাৰ লগতে আপোনালোকে ফটো বাউণ্ডিং কৰিব পাৰিব, ফটো লেমিনেশ্যন বা ফটো লেমিনেশ্যন আপোনালোকৰ ডকুমেণ্ট লেমিনেশ্যনৰ পৰা আদি কৰি সকলোবিলাক গোটেইবিলাক হ'ব। আৰু আজিতো আপোনালোকে এটাকৈ দেখাই থাকিব নোৱাৰোঁ, তথাপিতো কি কি বস্তু আছে এনেই এপাক চাৰিওকাষটো আপোনালোকক দেখাই দিওঁ। গতিকে আপোনালোকে নিজে আহিলে সকলোবিলাক দেখা পাবই। আৰু বিশেষকৈ ইয়াতে আপোনালোকে হ'লচেল সামগ্ৰী বুলি ক'বলৈ গ'লে যিখিনি কম্পিউটাৰ সামগ্ৰী, এই গোটেইখিনি কম্পিউটাৰ সামগ্ৰীখিনি আপোনালোকে হ'লচেল পাব। আৰু মানে হ'লচেল পাব মানে কি, আৰু বহুত দূৰ দূৰৰ পৰা যিহেতু ইমান গধুৰ গধুৰ কাগজ আনিবলগীয়া হয়, কিন্তু ওচৰতে পাব, অফিচিয়েলি আমাৰ ওচৰৰ মানুহখিনি ওচৰতে পাব, আৰু দূৰৰ পৰা আহিও ল'ব পাৰিব মানে কম পইচাত। আৰু আজি মানে ভিডিঅ'টো আৰম্ভ কৰিছোঁ একদম সন্ধিয়া টাইমত, আৰু মানে পিকচাৰটো কিবা ব্লাৰ ব্লাৰ টাইপ, মানে সন্ধিয়া সময়ত মানে যিমান ভাল কেমেৰা হ'লেও মানে এটা মানে সৰু সৰু ব্লাৰ টাইপ এটা আহে। আৰু ভিডিঅ' মোৰ ভিডিঅ' মানে নবনোৱাৰ কাৰণে ভিউজবিলাক প্ৰায় কমি গৈছে, আৰু আপোনালোকে ভিডিঅ' নোচোৱা কাৰণে থাকিব। এতিয়া ৰিচেণ্ট ভিডিঅ' আহি থাকিব, মই ভিডিঅ' নতুন নতুন ভিডিঅ' বনাই দেখাই থাকিম, গতিকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু এটা লাইক কৰি দিব, কমেণ্ট কৰি দিব আৰু শ্বেয়াৰ কৰি দিব।